নমস্কার, এই মুহূর্তত আন এক খবৰ লৈ ষ্টুডিঅত মই পৰিমিতা। ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ নকৰিব, ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ কৰিলে সন্মুখীন হ'ব লাগিব বিষম পৰিস্থিতিৰ। চীনৰ প্ৰশাসনক কঠোৰ সমালোচনা, বিশ্বৰ কেইবাখনো আগশাৰীৰ দেশৰ উইঘুৰ মুছলমানৰ নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। এইবাৰ চীনৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে আমেৰিকা, বিশ্বজুৰি নিন্দাৰ সন্মুখীন হৈছে ৰঙা চীন। ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ নকৰিব, ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ কৰিলে সন্মুখীন হ'ব লাগিব বিষম পৰিস্থিতিৰ। ৰঙা চীনৰ প্ৰশাসনক কঠোৰ সমালোচনা, বিশ্বৰ কেইবাখনো আগশাৰীৰ ৰাষ্ট্ৰৰ উইঘুৰ মুছলমানৰ নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল আৰু তাৰ বিৰুদ্ধে এইবাৰ ৰঙা চীনৰ বিৰুদ্ধে সষ্টম হৈ উঠিছে, কঠোৰ হৈ পৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰ, বিশ্বজুৰি নিন্দাৰ সন্মুখীন হৈছে ৰঙা চীন। মুছলমানৰ ওপৰত নিৰ্যাতন নকৰিবলৈ চীনক সকিয়নি প্ৰদান কৰিছে ষ্টেট ছেক্ৰেটৰী অফ আমেৰিকাৰ মাইক পম্পিঅ'ই। ক্ষমা কৰিব, ইছলাম আমেৰিকা যুক্তৰাষ্ট্ৰৰ ষ্টেট ছেক্ৰেটৰীয়ে পম্পিঅ'ই এই কথা উল্লেখ কৰিছে, টুইটযোগে ঘোষণা কৰিছে। এয়া আমি আপোনালোকক দেখুৱাই আছো, তাত লিখা হৈছে যে উইঘুৰ মুছলমান মহিলাক, ইছলাম মহিলাক যি নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল ৰঙা চীনৰ বিৰুদ্ধে আৰু তাৰ বাবে ৰঙা চীনক বিশ্বজুৰি বহু ৰাষ্ট্ৰই নিন্দা কৰিছিল আৰু এবাৰ কঠোৰ হৈ পৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰ। বাৰে বাৰে এনেধৰণৰ বহু সমালোচনাৰ সন্মুখীন হোৱা এই ৰঙা চীনক, ৰঙা চীনৰ বিৰুদ্ধে এইবাৰ অধিক সষ্টম হৈ উঠিছে আমেৰিকা যুক্তৰাষ্ট্ৰ, যিখন ৰাষ্ট্ৰ পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ, সৰ্বশ্ৰেষ্ঠ, সৰ্বশক্তিমান বুলি কোৱা হয়। সেই ৰাষ্ট্ৰ এইবাৰ ৰঙা চীনৰ বিৰুদ্ধে। ৰঙা চীনৰ আচলতে হৈছে কি? ৰাষ্ট্ৰসমূহৰ মাজত যি চুবুৰীয়া ৰাষ্ট্ৰ ভাৰতক, যি চুবুৰীয়া দেশ ভাৰতক ৰঙা চীনে বাৰে বাৰে যি কাপুৰুষালীৰে আক্ৰমণৰ উদ্দেশ্যে আগবাঢ়ি আহে, কিন্তু ভাৰতে পুনৰ প্ৰতিহত কৰে ৰঙা চীনক আৰু তাৰ পাছত ইটোৰ পাছত সিটোকৈ, এফালে কৰোণা, তাৰ পাছত এইবাৰ উইঘুৰ মুছলমান নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ। বাৰে বাৰে ৰঙা চীনে ইটোৰ পিছত সিটোকৈ সমালোচনাৰ সন্মুখীন হৈছে। এইবাৰ যেন ৰঙা চীনক খেদি ফুৰিছে সমালোচনা আৰু ৰঙা চীন যেন দুয়োটা এটা মুদ্ৰাৰ দুটা পিঠি হৈ পৰিছে। এফালে যদি ৰঙা চীন য'তেই থাকে তাতেই যেন সমালোচনাৰ সন্মুখীন হৈছে, এইবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰই এইবাৰ কঠোৰ দৃষ্টি নিক্ষেপ কৰিছে। দেখা পোৱা গৈছে যে ইছলাম ধৰ্মাৱলম্বী যিসকল মহিলা, উইঘুৰ ইছলাম ধৰ্মাৱলম্বী যিসকল মহিলা, এই মহিলাসকলৰ ওপৰত যি নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল। তাত লিখা হৈছিল ছেফ উইঘুৰ মুছলিম, এনেধৰণৰ তাত কেপশ্যন দি প্লে কাৰ্ড পেষ্টুন লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল। তাৰ কেইখনমান আলোকচিত্ৰ আমি আপোনালোকক, দৰ্শকসকলক জ্ঞাতাৰ্থে দেখুৱাইছোঁ আৰু এইসমূহ প্ৰতিবাদ কৰাৰ পাছতো পুনৰ ৰঙা চীনক এইবাৰ সৰ্বশ্ৰেষ্ঠ, সৰ্বশক্তিমান ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰই এইবাৰ সমালোচনা কৰিছে আৰু কঠোৰভাৱে, কঠোৰ হৈ পৰিছে, কিয়নো উইঘুৰ মুছলমান নাৰীৰ ওপৰত যি নিৰ্যাতন চলোৱাৰ অভিযোগ, এই অভিযোগ কিন্তু এলাপচা অভিযোগ নহয়, কিয়নো এনেসমূহ অভিযোগ উত্থাপন হৈছে আৰু বহু দিন ধৰি এনেদৰে প্ৰতিবাদ চলি আহিছে। ৰঙা চীনৰ আচলতে সঁচাকৈ হৈছে কি? কিয় বাৰে বাৰে প্ৰতিটো খোজতেই উজুতি খাইছে ৰঙা চীন? চুবুৰীয়া দেশ ভাৰতৰ প্ৰতি যি ৰঙা চীনৰ এই কাপুৰুষালীৰে যি হেন চকু পৰে, কিন্তু আহে হেনটো হৈ কিন্তু পিছত উৰি গুচি যায় ফেঁচাটো হৈ, কিয়নো ভাৰতক কোনো ক্ষেত্ৰতে প্ৰতিহত কৰিব নোৱাৰে ৰঙা চীনে। আমেৰিকা যুক্তৰাষ্ট্ৰই ভাৰতৰ হৈ সেই মাত মাতিছিল, বিদায়ী ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে কৈছিল যে ভাৰত এখন এনে এখন সৰ্বশক্তিমান ৰাষ্ট্ৰ, কোনো ক্ষেত্ৰতে ৰঙা চীনে কোনো প্ৰকাৰে ভাৰতক প্ৰতিহত কৰিব নোৱাৰে আৰু প্ৰতি সময়ত প্ৰতিনিয়ত ৰঙা চীনৰ বিৰুদ্ধে আৰু ভাৰতৰ সপক্ষে থাকিব আমেৰিকা যুক্তৰাষ্ট্ৰ। জল জল পটপটকৈ ওলাই পৰিছিল যে আমেৰিকা যুক্তৰাষ্ট্ৰয়ো
ৰঙা সিনক ৰঙা সিনৰ প্ৰতি তেওঁলোকৰ বিৰূপ মনোভাৱ আছে এইবাবেই আছে কিয়নো ৰঙা সিনে ইটোৰ পিছত সিটো ভুল কৰি গৈ আছে এফালে কৰোনাৰ সংহাৰ কৰোনাৰ মেইন ঘাটি বুলি কোৱা হৈছিল কৰোনাৰ ঘাটি বুলি কোৱা হৈছিল কৰোনাৰ আবিৰ্ভাৱৰ স্থল বুলি কোৱা হৈছিল চীনৰ ইউহান আৰু হেনে তাৰ বজাৰ এখনৰ পৰাই উদ্ভৱ হৈছিল কৰোনাৰ যি ট্ৰাকত প্ৰতিখন ৰাষ্ট্ৰৰ বিশ্বৰ এনে এখন দেশ বা এনে এখন ৰাষ্ট্ৰ নাই যিখন ৰাষ্ট্ৰ বা দেশে কৰোনাৰ পৰা সাৰি গ'ল তাৰ পাছত দেখা পোৱা গৈছে সেই মাৰ যোৱাই নাই সেই কথা আৰু তাৰ পাছত এবাৰ উইঘুৰ মুছলমান নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ আৰু এই অভিযোগো বহুত দিন ধৰি চলি আছে আৰু বহু প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু তাৰ পাছত এবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰই কঠোৰ সকিয়নি প্ৰদান কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ নকৰিব ইছলাম ধৰ্মী লোকক অত্যাচাৰ কৰিলে সন্মুখীন হ'ব লাগিব বিষম পৰিস্থিতিৰ ৰঙা চীনক এবাৰ কঠোৰ সকিয়নি প্ৰদান কৰিছে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰই আমি এই মুহূৰ্তত জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ দেখা পোৱা গৈছে বিগত সময়ছোৱাত ৰঙা চীনে ইটোৰ পাছত সিটোকৈ সমালোচনাৰ সন্মুখীন হৈছিল এইবাৰ ইয়াত কোৱা হৈছে ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ নকৰিব ইছলাম ধৰ্মী লোকক অত্যাচাৰ কৰিলে সন্মুখীন হ'ব লাগিব বিষম পৰিস্থিতিৰ ৰঙা চীনৰ বাৰে বাৰে যি কা পুৰুষালী বা যি অত্যাচাৰ এই নিৰ্মম অত্যাচাৰৰ বিৰুদ্ধে সস্তম হৈ উঠিছে আমেৰিকা যুক্তৰাষ্ট্ৰ এফালে বিশ্বজুৰি প্ৰতিখন ৰাষ্ট্ৰ বা প্ৰতিখন দেশে যি নিন্দা কৰিছিল চীনক এইবাৰ কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰ অধিক কঠোৰ হৈছে পূৰ্বেও আমেৰিকা যুক্তৰাষ্ট্ৰই কেইবাবাৰো সকিয়নি প্ৰদান কৰিছিল বিভিন্ন ক্ষেত্ৰত বিভিন্ন মুহূৰ্তত বিশেষকৈ ভাৰতৰ ওপৰত চুবুৰীয়া ৰাজ্য দেশ ভাৰতৰ ওপৰত যি হেন চকু পেলাইছিল বাৰে বাৰে সীমা বিবাদক কেন্দ্ৰ কৰি যি সংঘাতৰ সৃষ্টি হৈছিল যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি কৰি পেলাইছিল তাৰ পাছত ভাৰতৰ পক্ষে মাত মাতিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই এইবাৰ মুছলমান মানুহৰ ওপৰত অৰ্থাৎ ইছলাম ধৰ্মাৱলম্বী লোকৰ ওপৰত নিৰ্যাতন নকৰিবলৈ চীনক সকিয়নি প্ৰদান কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই গতিকে এই ক্ষেত্ৰত ৰঙা চীন অধিক সাৱধান হোৱাটো উচিত কিয়নো আমেৰিকাৰ যেতিয়া চকু পৰিছে তেতিয়াহ'লে এই ক্ষেত্ৰত আমেৰিকাৰ কিন্তু হেঁমানি নিদিয়ে পাৰিলে আমেৰিকাই যদি এনেধৰণৰ পুনৰ ইছলাম ধৰ্মাৱলম্বী লোকৰ ওপৰত উইঘুৰ মুছলমান মহিলাৰ ওপৰত যদি চীনে এই নিৰ্যাতন অব্যাহত ৰাখে তেন্তে হয়তো আমেৰিকা যুক্তৰাষ্ট্ৰই ইয়াৰ বিৰুদ্ধে অধিক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব কিয়নো ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ছেক্ৰেটাৰী পম্পিঅ' তাত কোৱা হৈছে হুৱেন আই লাৰ্ণ দ্য হেচটেগ চিচিপি ৱাজ এনফৰ্চিং পপুলেশ্যন কণ্ট্ৰলছ অন উইঘুৰ্ছ এণ্ড আদাৰ্ছ মুছলিম মাইনৰিটিজ গ্ৰুপছ ইন জিনজিয়াং আই ৱাজ দ্য ফাৰ্ষ্ট লিডাৰ টু কণ্ডেম ইট ফৰ্চড এভাৰ্চন ফৰ্চ ষ্টেৰিলাইজেশ্যন জেল এট অফ এণ্ড টৰ্চাৰ ইফ ইউ ৰেচিষ্ট দিছ ইজ হোৱাট আই মিন বাই ষ্টেইন অফ দি চেঞ্চুৰী এনেধৰণৰ টুইট ঘোষণা কৰিছে আৰু এক ডাঙৰ খবৰ বুলি ক'ব লাগিব সংখ্যালঘু উইঘুৰ মুছলমান মহিলাক ইছলাম ধৰ্মাৱলম্বী মহিলাক যদিহে ৰঙা চীনে পুনৰ অত্যাচাৰ কৰে তেন্তে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব ৰঙা চীন এইবাৰ ৰঙা চীনক সকিয়নি প্ৰদান কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই এক ডাঙৰ খবৰ পোৱাৰ ভাগতে কিয়নো ইছলাম ধৰ্মাৱলম্বী উইঘুৰ যিসকল মুছলমান তাত মহিলা সেই মহিলাসকলৰ ওপৰত চীন নিৰ্মম অত্যাচাৰ কৰিছিল ৰঙা চীনে ইয়াৰ বিষয়ে নকৈ কোৱাৰ প্ৰয়োজন নাই আমি পূৰ্বেও এই সন্দৰ্ভত কেইবাটাও সংবাদ পৰিৱেশন কৰিছিলোঁ যি সংবাদে দেশ বা ৰাজ্য কঁপাই গৈছিল কিয়নো চীনে কৰা এই অত্যাচাৰ কিন্তু এইসকল মহিলাৰ ওপৰত যে কৰিছিল এইসকল মহিলাৰ যি মৰ্মবিদাৰক বা হৃদয়বিদাৰক মৰ্মবেদনা বা হৃদয়বিদাৰক যি অত্যাচাৰ তেওঁলোকৰ কথা শুনিলে আপোনালোকে গাৰনো আপোনালোকৰ সিঁয়ৰি উঠিব আৰু যাৰ বাবে বাৰে বাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল এইসকল লোকে প্ৰতিবাদ সাব্যস্ত কৰাৰ এই কেইখনমান আলোকচিত্ৰ এতিয়া এদিন দুদিনৰ কথা নহয় এয়া বহুত দিন ধৰি এনেধৰণে উইঘুৰ মুছলমান মহিলাৰ ওপৰত তেওঁলোকে যি অত্যাচাৰ
কৰিছিল এবাৰ চীনৰ প্ৰশাসনক কঠোৰ সমালোচনা প্ৰদান সমালোচনা কৰিছে বিশ্বৰ কেইবাখনো দেখে উইঘুৰ মুছলমান নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ যিহেতু অভিযোগ উত্থাপিত হৈছিল চীনৰ বিৰুদ্ধে এবাৰ কঠোৰ হৈ পৰিছে সৰ্বশক্তিমান সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰ বিশ্বজুৰি নিন্দা কৰা হৈছে চীনক মুছলমানৰ ওপৰত নিৰ্যাতন নকৰিবলৈ চীনক সকিয়নি যদিহে অনাগত দিনত কিবা কোনো ক্ষেত্ৰত এনেধৰণৰ অত্যাচাৰ কৰে তেন্তে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰৰ ফালৰ পৰা চীনক দিয়া হৈছে সকিয়নি পুনৰ কৈছো ইয়াত কোৱা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ফালৰ পৰা ইছলাম ধৰ্মাৱলম্বী লোকক অত্যাচাৰ নকৰিব ইছলাম ধৰ্মী লোকক অত্যাচাৰ কৰিলে সন্মুখীন হ'ব লাগিব বিষম পৰিস্থিতিৰ চীনৰ প্ৰশাসনক কঠোৰ সমালোচনা বিশ্বৰ কেইবাখনো দেশৰ লগতে এবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰই অধিক কঠোৰ হৈ পৰিছে চীনৰ বিৰুদ্ধে উইঘুৰ মুছলমান নাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ যিহেতু উত্থাপিত হৈছিল চীনৰ বিৰুদ্ধে আৰু এবাৰ কঠোৰ আমেৰিকাও বিশ্বজুৰি নিন্দা হৈছে ৰঙা চীন নিন্দাৰ সন্মুখীন হৈছে মুছলমানৰ ওপৰত নিৰ্যাতন নকৰিবলৈ চীনক সকিয়নি প্ৰদান কৰিছে এইবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰই